everyone, hokoloke sagotom janaisu mur eti notun video loi prothome happy birthday to me aru blog tu asolte arambho kora deri hoise prothome gukhai ghor pora arambho korisu aru thumbnail aru title sai apnaloke itimoddhe gom paise aji mur birthday hoy aru apnaloke ashirbad koribo ahiroka protitu din jate hukhor hok aru apnalokor asolte ashirbator obihone mur একুয়ে নাই আপোনালোকে সদায় আশীর্বাদ দিব লাগিব যাতে সদায় মই আগবাঢ়ি যাব পাৰোঁ আৰু সদায় আপোনালোক লগত থাকিব লাগিব আজি মোৰ এই বিশেষ দিনটো আৰু বেছি বিশেষ কৰি পেলাইছে আপোনালোকে কাৰণ কালি ৰাতিৰ পৰা ইমান 12টা বজাৰ পৰা ইমান মোলে ফোন মেছেজ আহিছে আসলে বহুত বেছি বিশেষ হৈ গৈছে কলকে বহুত বহুত ধন্যবাদ প্ৰথমে আকৌ এবাৰ আৰু আজি আমাৰ ঘৰত প্ৰতি বছৰে মোৰ হয় শিৱ পূজা পাতে আৰু আজিও পাতিছে এতিয়া 9টা বাজিলে আৰু মোৰ বাৰ্থডে না এটা কি জানেনে বহুত বেছি ৰোদ দিয়ে আৰু একদম গুটি ঘামি মেলি অৱস্থা নাই সাধাৰণ মেখেলা এযোৰ পিন্ধি আছো বাকি কোন কোন আহে কিনো হয় দেখুৱাম বাৰু সম্পূৰ্ণ আচলতে ডাঙৰ হলো আৰু বাৰ্থডে বুলি ইমান বহুত বিশেষ একো নাই তথাপিতো আৰু ঘৰতে প্ৰতি বছৰে যিহেতু পতা হয় শিৱ পূজা ভাগ আৰু তেনেকৈ আৰু সৰুকে পাতিছে আৰু মই ভাবিছোঁ আপোনালোকো মোৰ লগত থাকিব মোৰ আজি বিশেষ দিনটো আৰু বিশেষ কৰি তুলিব আপোনালোকে সেইটো কাৰণে মই সম্পূৰ্ণ আজি দিনটো আৰম্ভ কৰিছোঁ আপোনালোকৰ লগত তেন্তে বলক ভিতৰত সবেই কামে কামে লাগি আছে কিনো কৰিছে সবেই দেখুৱাওঁ আৰু আপোনালোকে একদম সম্পূৰ্ণ ভিডিঅ'টো চাব আচলতে তেতিয়া ভাল লাগিব আৰু আজি মোৰ বিশেষ দিনটোত বহুত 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 মৰম দিব আশীৰ্বাদ কৰিব তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিতৰলৈ লৈ যাওঁ কোনে কি কি কৰি আছে চাওঁগৈ বাকী আমাৰ পূজাত বহা নাই দেই পূজাত বহিবহে আৰু কাম চাম চলি আছে বলক আপোনালোককো লৈ যাওঁ এইফালে মায়ে মা ধুই আছে মই অকণমান দেখুৱাই দিছোঁ আচলতে পূৰা কামে কামে চব ব্যস্ত হৈ আছে এইফালে দাদা চব্জি কটাত ব্যস্ত এতিয়া ওপৰলৈ মোৰ নকৰে কাৰণ সি কৈছে বোলে মোক নেদেখুৱাবি তথাপিতো আৰু যিহেতু কাম কৰি আছে এইবোৰ চব স্মৃতি আচলতে যাতে স্মৃতি হিচাপে থাকি যায় সেইটো কাৰণে মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ এয়া আমাৰ পায়স হৈ আছে ৰেডি কৰি আছে আৰু এয়া বনাই আছে আৰু মই অকণমান আপোনালোকক দেখুৱাই দিছোঁ কাৰণ সদায় বিশেষ দিনত মিঠা বস্তু খাব লাগে বোলে সেইটো কাৰণে মিঠা বস্তু বনোৱা হৈছে পায়সটো যিহেতু মিঠা বস্তুৱে হয় এয়া পায়স ৰেডি কৰি আছে ইফালে এইফালে খুৰাই বনাই আছে ৰ'ব দেখুৱাম মই এইফালে খুৰাই বনাই আছে খানা আজি এয়া কিবাকিবি আপোনালোকক খানাটো মই পিছত দেখুৱাম বাৰু কি কি আছে এনেই এতিয়া অলপ দেখুৱাই দিছোঁ আৰু বনোৱা জেগাটোত বনাই আছে বৰণ দিব হ'ল বলক বৰণ দিওঁ তেন্তে আপোনালোককো দেখুৱাওঁ বলক নমো বিষ্ণু নমো অধ্য শ্ৰী সুন্দৰতা ভাদ্ৰ মাসে শীৰ্ণ ৰাতি সুদে বাস কৰে কৃষ্ণ পক্ষে নৱন্যায় তীৰ্থ ভৰদ্বাদ গোটায় শ্ৰীমতী ৰূপ ৰামনাৰায়ণ এইটো কেক যে মাহীয়ে লৈ আনিছিলে আৰু কাটিবলৈ লৈছোঁ মই আচলতে এটা কথা আজি খুব মনত পৰিছে মই কেইবছৰমানৰ আগৰ পৰাহে আচলতে ক্ৰীম কেক অৰ্ডাৰ দিছোঁ আগতে এনেকৈ মাহীয়ে বনাই দিয়ে বৰ ফূৰ্তি আৰু বাৰ্থডে আগদিনাখন মাহীয়ে এনেকৈ কেক বনাই দিয়ে আৰু মই কাটো শ্বেয়াৰ কৰিছোঁ আচলতে এই স্মৃতিবোৰ আৰু সদায় মোৰ এইটো আশা যে মাহীয়ে কেক এটা বনাই আনিবই আৰু হয়ো মাহীয়ে খুব ধুনীয়াকৈ কেক এটা বনাই আনে আৰু মোৰ কাৰণে সেইটো আচলতে খুব বেছি স্পেচিয়েল হয় মৰমত ইমান মৰমত আনে আৰু আগতে সদায় মাহীয়ে বনাই দিয়ে মোৰ কেক বাৰ্থডে চ' আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰিলোঁ কেমেৰা পিছফালে লুকাই আছে ব্লাষ্ট কৰে কাৰণে এয়া আমাৰ বোৱাৰীয়ে কি সজাই আছা চাহ দিবলৈ
একদম পুরা মায়ে কইছিল মই পুরা বনাই আছে কষ্ট করি করি একদিন পকা মিঠৈটো আছে গাও ও দিলা নি পকা মিঠৈ নাই দিয়া পকা মিঠৈটো দি দিবা ও এয়া খাইছানে এয়া পকা মিঠৈও আহি গল চাহৰ লগত সো গাইজ মোৰ সংকল্প লৈ হ'ল বৰণ দিও হ'ল এতিয়া মানে খাব পাৰি আৰু ৰাতিপুৱা পৰা মই ঠাণ্ডা পানী অকণো খোৱা নাই যিহেতু সংকল্পৰ বৰণ দিব লাগে আৰু খাব নোৱাৰি সেইটো কাৰণে এতিয়া ৰুটি ভাজি ভাজি বনাইছে যিহেতু 2 ইঞ্চি ৰুটি এটাই ভাজি অকণে খাই লওঁ মানে ভোক লাগিছে এতিয়া 12টামানি বাজিব হ'ল একো নাই খোৱা যিহেতু মই ঠাণ্ডা পানী অকণো খোৱা নাই পাৰোঁ বাৰু নোখোৱাকৈ তথাপিতো আৰু খাই লওঁ এতিয়া আৰু মাহীয়ে যোনটো কেক বনাইছিলে বহুত বেছি টেষ্টি হৈছিলে খালোঁ আৰু পুৰা হুলস্থুল হৈ আছে সেয়া চাহ বনাই আছে চবেই চাই থাককচোন বাৰু মই আপোনালোকক দেখুৱাই গৈ থাকিম আজি দিনটো সম্পূৰ্ণ মোৰ লগত আজি মোৰ বিশেষ দিনটো আপোনালোকৰ লগত থাকক মোৰ ভাগৰ মোৰ আৰু বেছি ভাল লাগিব ইফালে দাদা আৰু খুৰাই পুৰা জুইৰ ওচৰত লুচি বনাই আছে আচলতে দুয়োজনে একদম ৰাতিপুৱাৰ পৰা পুৰা কাম কৰি আছে এয়া আমাৰ শিৱ পূজা ভাগিলে আৰু এতিয়া সেৱা কৰিবলৈ আহিছোঁ এতিয়া আমি সেৱাটো কৰি লওঁ সকলোৱে আৰু তাৰপাছত আমাৰ পূজা ভাগিলে আৰু তাৰপিছত বাকী দেখুৱাই থাকিম কি হয় কি নহয় আৰু এফালে পূজা ভাগিলে প্ৰসাদ খাইছে চবেই অকণমান দেখুৱাই দিছোঁ প্ৰসাদ খাই থকা সকলোৱে প্ৰসাদ চৰসাদ খাই হ'ল আৰু পূজাও ভাগিলে এতিয়া আমাৰ খানালৈ আহিলে মেইন লুচি ভাজি জলপান দুইটাই আছে বাৰু যিহেতু পূজা আছিলে আৰু এয়া খাবলৈ দিছে আৰু সকলোকে মই অলপ ভিডিঅ' কৰি থৈছিলোঁ আপোনালোকক দেখুৱাই দিছোঁ আচলতে এইবোৰ এটা এটা স্মৃতি সৰু সৰু স্মৃতিবোৰ মই সাঁচি ৰাখিছোঁ এইফালে আমাৰ ৰাইজে খাই আছে দেই মই অলপ ভিডিঅ' কৰি থৈছিলোঁ শ্বেয়াৰ কৰি দিছোঁ এয়া আমাৰ আজি খানা খাবলৈ লৈছোঁ গোটেই এইফালে অৱস্থা নাই এইফালে আমাৰ মাহীয়ে খুব কাম কৰিছে ৰাতিপুৱাৰ পৰা কৰিছে চবেই কৰিছে তথাপিতো তোমালোকক দেখুৱাইছে বোৱাৰীয়ে বোৱাৰী খাইছা আজি জলপান খাইছা নি ফাৰ্ষ্ট ফাৰ্ষ্ট নহয় বোলে এয়া মই খানাটো দেখুৱাম বাৰু অ' মা থেংক ইউ এয়া জলপান খাইছা জানবা খাইছা থেংক ইউ এয়া বৌ বৌ থেংক ইউ আমি মানে ঘৰৰখিনিয়ে খাবলৈ লৈছোঁ একদম মানে আপোনালোকে দেখিছে আৰু গোটেই আমি বস্তু লৈ লৈছোঁ চব আমি মানে আলহী অহাৰ আগত আৰু বাকী মই আজি আমাৰ খানাটো বাৰ্থডে দেখুৱাইছোঁ এইটো চব্জি এটা এইফালে পায়সটো মোৰ একদম প্ৰিয় পায়স চ' গাইজ মই খাবলৈ আহিলোঁ আৰু বাৰ্থডে গাৰ্লে খাই ল'ব লাগে ন প্ৰথমে আৰু এতিয়া ফাৰ্ষ্ট মই পায়সটো খাম এনেও মোৰ প্ৰিয়ও আৰু শুভ দিনত পায়স খাব লাগে আৰু যিহেতু মোৰ আজি বিশেষ দিন সেইটো কাৰণে মই পায়সেই আৰম্ভ কৰিছোঁ বহুত বেছি টেষ্টি হৈছে আচলতে পায়সটো মই তেন্তে খাই লওঁ লগ পাই আছোঁ আপোনালোকক আমাৰ পূজা ভাগিলে মানুহ গ'ল এফালে এতিয়া বাৰ্থডে কাৰণে আৰু বেলুন ফুলাই আছে চবেই মা বহি আছে এফালে দাদা খুৰা তাহাঁতি খানা বনালে এতিয়া আকৌ বেলুন ফুলাইছে গোটেইকেইটা মিলি আৰু বৌ আছে বাৰ্থডে কাৰণে ৰেডি মানে কেক কাটিবৰ কাৰণে চব পিংক পিন্ধি লৈছোঁ যিহেতু মোৰ পিংক একদম বহুত বেছি প্ৰিয় আৰু আজি বিশেষ দিনটো সেইটো কাৰণে পিংকেই পিন্ধিছোঁ ফ্ৰক এটা পিন্ধিছোঁ গোটেইটো পিংক ফুলি পিংক ফুড পিংক আৰু আনকি মানে মই কেকটো অৰ্ডাৰ পিংকেই দিছোঁ বাকী কিনো হয় চাই থাকক কেক কাটিম আৰু এতিয়া 3টা বাজিলে মানে মাহীহঁতো আহিব সেইটো কাৰণে ৰৈ দিছোঁ ছোৱালী কিজনী আহিব যিহেতু তাহাঁতি কৈ আছে সেইটো কাৰণে ৰৈ দিবলগীয়া হৈছে তাহাঁতলৈ আৰু আজি বৰষুণো দিব পাৰে দেই বতৰটো কিন্তু বহুত বেছি গৰম আৰু মোক দেখিবলৈ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব সেইটো মেইন আৰু আজি যে একদম ফটো একপি মৰা নাই ফটো চটো মাৰি লওঁ ৰিলচ এটাও বনাই লওঁ নে কি কয় তাৰপিছত আপোনালোকে ক'ব আৰু কমেণ্ট কৰি আৰু আপোনালোকে যদি ৰিলচ চাবলৈ মন যায় ইনষ্টাগ্ৰামটো ফ'ল' কৰি ল'ব পাৰে আৰু মই লিংকটো দি থোৱা আছে বাৰু কৰোঁ বুলিলে কৰি ল'ব পাৰে বাকী যিয়ে নহওক বাৰু চাই থাককচোন বাৰু দেখুৱাই থাকিম আপোনালোকে চাই গৈ থাকক চ' গাইজ এয়া আমাৰ জেদ পেহা গোলাঘাটৰ পৰা আহিছে এইবোৰ আচলতে এটা এটা স্মৃতি ইমান ধুনীয়া ধুনীয়া স্মৃতিসমূহ আচলতে মই আকৌ যাতে পিছত চাব পাৰোঁ মোৰ এইটো বাৰ্থডেত কোন কোন আহিছিলে কেনেদৰে উদযাপন কৰিছিলোঁ আৰু চব আজি আচলতে গোটেই ঘৰৰ মানুহখিনিৰ লগত এটা দিন আচলতে বিশেষ দিনটো উদযাপন কৰিছোঁ বোলে মা বহি আছে আৰু জেঠাই আহিছে বৌ আহিছে পোৱালিটো আহিছে মই দেখুৱাম বাৰু বাকী ধন্যবাদ জেদ পেহাহঁত একদম গোলাঘাটৰ পৰা আহিছে বাৰ্থডে কাৰণে চ' সেইটো কাৰণে মই দেখুৱাইছোঁ
আপোনালোকেও চাই থাকক। জেঠাইহঁতে খাই আছে, এফালে বৌ আছে, আমাৰ পোৱালিটো দেখুৱাই দিছোঁ বৌহঁতে খাই থাকোঁতেই। আচলতে খুব বেছি ভাল লাগিলে গোলাঘাটৰ পৰা মোৰ বাৰ্থডে দিনা অহাৰ কাৰণে। এফালে জেঠাই আৰু বেছি স্পেচিয়েল হৈ গ'ল জেঠাইহঁত অহাৰ কাৰণে, বহুত বহুত ধন্যবাদ। ফাইনেলি কেকটো আহি গ'ল, সঁচাকৈ মানে বহুত বহুত ধন্যবাদ ইমান এটা ধুনীয়া কেক বনাই দিয়াৰ কাৰণে। আচলতে অৰ্ডাৰটো দিছোঁ কিন্তু মানে বহুত ধুনীয়াকৈ বনাই দিছে, মোৰ বহুত বেছি ভাল লাগিছে। মোৰ চোলাৰ লগত প্ৰিং পূৰা মিলি গৈছে, এনেও মোক প্ৰিংটো প্ৰিয়ই হয়। এতিয়া কেক কাটিম, তেন্তে আপোনালোককো লৈ যাওঁ। মন কিনো কৰো তুমি নাই মোৰ কাষতে, বিচাৰিছো কাষৰতে সদায় তোমাৰ। এই দুটা আমাৰ কেক এতিয়া আমি কাটিম, সকলো মানুহ আহিছে আৰু এয়া বৌয়ে মম জ্বলাই দিলে, তেন্তে বলক আৰু আৰম্ভ কৰোঁ কেক কটা। কেক কাটি হৈ গ'ল আৰু অৱস্থাটো চাওকচোন এবাৰ। আৰু এইডাল বাৰ্থডে গাৰ্ল এবাৰ নিউকৈ আনিছোঁ। আৰু এইফালে আমাৰ আছে দেউতা, দেউতা নোলালে, সেইফালে পূৰা আগফালে বহি থাকিলে। এইফালে আমাৰ কেমেৰামেন চিনাকি কৰাইছিলোঁ। তাৰপিছত এইফালে মুহা নোলালে কেক কাটোতে, এইফালেও মুহা, এইফালে আইতা, আইতাও নগ'লে, এইফালে খুৰা, খুৰা গিফ্টটো মায়ে দি দিলে, তথাপিতো চিনাকিটো কৰাই দিছোঁ আৰু। এইডালো খুৰাই মোক আনি দিছে, বাকী চব আৰু। এইফালে চুমকা বা, আৰু এয়া আমাৰ মৰম, ইফালে মোক কৰি দিলে। আৰু মোক দেখিবলৈ কেনেকুৱা লাগিছে ক'ব, গোটেই কেক চেক খানি মেলি ৰঙা নীলা। এই চাই দিয়া, আহি গ'লো বুলি কৈ দিয়া, আহি গ'লো দেই মই আকৌ। আজি একদম ধুনীয়া হৈ আহিছে পূৰা ভাগিনীক বাৰ্থডে খাবলৈ, দেখুৱাই দিছোঁ। বাকী আপোনালোকে মোক ক'ব আৰু, আৰু চবেই বহুত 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 বেছি আশীৰ্বাদ দিব, মৰম দিব। আপোনালোকৰ আশীৰ্বাদৰ অবিহনে মই একেবাৰেই আধৰুৱা। আপোনালোকে আশীৰ্বাদ দিব আৰু মই যাতে আৰু ভাল ভাল ভিডিঅ' কৰি থাকিব পাৰোঁ আপোনালোকৰ কাৰণে, আৰু সদায় আগবাঢ়ি যাব পাৰোঁ, সদায় আশীৰ্বাদ দিব আপোনালোকে খালি দেই। এয়া আমাৰ বৌ, কিবা এটা কৈ দিয়া আজি জন্মদিন, সকলোৱে গম পাইছে ব্লগটো দেখি, সকলোৱে যেন তাক আশীৰ্বাদ কৰে,
এবো ধুই লওঁগে বহুত বেছি গৰম হৈছে আৰু ভিডিঅ' চিডিঅ' কি হৈছে নাজানো কাৰণ মই নিজে কৰা নাই মোৰ মোবাইলটোত বহুতক ফটো মাৰি গৈছিলোঁ কি ফটো মাৰিলে তাকো নাজানো আপোনালোকক মুঠতে দেখুৱা মোৰ প্লিজ আপোনালোকে চাই কমেণ্ট কৰি জনাব আৰু এই হয়তো মানে ব্লগটো অলপ দীঘলো হ'ব পাৰে বাকী ৰাতি কি কি হয় মানে খানাও হ'ব ৰাতি মানে মাহীহঁত থাকিব যিহেতু কি কি হয়নো খানা সেয়াও দেখুৱাম আৰু কোন কোন আহে দেখুৱাই থাকিম আপোনালোকে চাই গৈ থাকিব মই এইবোৰ ধুই মেলি লওঁ মই লগ পাই আছোঁ গাইজ হেমন্ত দাই এতিয়া কিবা এটা ক'ব কেনেকুৱা লাগিলে আমাৰ ঘৰলৈ আহি আজি বাৰ্থডে আহি বঢ়িয়া লাগিলে আৰু পূজাৰ বাৰ্থডেটো আমি চেলিব্ৰেট যোৱাবাৰো কৈছো তো আগতো কৈছো আজিও কৈছো আকৌ অনাগত ভৱিষ্যতত দেখা যাব বাৰু কিন্তু ভাল হ'ল আপোনালোকে আশীৰ্বাদ কৰিব যাতে সদায় এনেকে আমি পালি থাকো এইটো সদায় আছে কিন্তু কথা হ'ল কি আজি বাৰ্থডেটো এটা বিশেষ মই স্পেচিয়েল দেখিলো সেইটো দেখি ভাল লাগিছে যিহেতু এটা কেক অৰ্ডাৰ দি বনাই অনা হৈছে কিন্তু তাৰ উপৰিও এটা হোমমেড কেক ইয়াত আছে আমি ইয়াৰ পৰা এটা বাৰ্তা দিব পাৰোঁ ৰাইজক যে আমি আৰ্টিফিচিয়েল কেকবিলাকত যিবিলাক ৰং বা ইত্যাদি ধৰণৰ বস্তু ইউজ কৰে সেইখিনি বিপৰীতে আমি যদি ঘৰত কাৰোবাৰ কিবা প্ৰতিভা আছে তেতিয়াহ'লে আমি সেই তেনেকুৱা ধৰণৰ কেক ঘৰত বনাই সেইটো আমি উপভোগ কৰিব পাৰোঁ কিয় যিহেতু সেই কেকটোত আপোনাৰ হাইজেনিক আৰু তাত আপোনাৰ সুস্বাদ দুটা ভৰপূৰ হৈ পৰে আৰু বাহিৰত যিবিলাক কেক আহে সেই কেকবিলাকত বিভিন্ন ধৰণৰ কালাৰ দিয়া থাকে সেই কালাৰবিলাকে আমাৰ পেটৰ কাৰণে কিছু প্ৰব্লেম হয় সেইকাৰণে আজিকালি মানুহৰ কিছুমান বিভিন্ন ধৰণৰ বেমাৰ মই এইটো কোৱা নাই যে সেই কেক কিনি আনিব নালাগে বা কিবা এইটো সেই তাতো ফুড ছেফটিৰ নিয়মমতে কেক বনায় কিন্তু আমাৰ যিটো হাতত থকা পইচাটো ঘৰতে আমি যাতে ৰখাব পাৰোঁ আৰু সুস্বাদ্য এটা আমি যদি নিজৰ প্ৰতিভাটো প্ৰকাশ কৰিব পাৰোঁ সেইটো খুব ভাল হ'ব আজি পূজা বাৰ্থডেত আমি সেইটো দেখিছোঁ এটা হোমমেড কেক আছে আৰু এটা কিনা কেকো আছে হোমমেড কেকটো মই বেছি গুৰুত্ব দিছোঁ এপিছটাই খোৱালে মোক খাই খুব ভাল পালোঁ বঢ়িয়া অনাগত দিনত আপোনালোকে পূজাছ ব্লগ চাব বিভিন্ন ধৰণৰ নানা ধৰণৰ আপোনালোকে ভ্ৰমণ কাহিনী পৰা আৰম্ভ কৰি প্ৰেংকল পৰা বিভিন্ন ধৰণৰ আপোনালোকে ইয়াত উপাদান আৰু আমি অতি সোনকালে হেমন্ততে মই এটা প্ৰেংকল একদম 100% আমি এজন বিশেষ গায়কৰ লগত আমি এটা প্ৰেংকল কৰিম আপোনালোকে চাব আৰু সেইকাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব তেতিয়াতো পাব তেন্তে চাই থাকক আৰু হেল্ল' এভৰিৱান এতিয়া সন্ধ্যা লাগিলে সন্ধ্যা মানে ৰাতিয়ে হ'ল আৰু আমাৰ পিছে আলহী আছে দেই ভিতৰত আৰু এইফালে বাহিৰত খানা বনাই আছে আমাৰ ৰাইজে আমাৰ ইয়াৰ প্ৰিয়া কথা চাৰিগাঁও চব আহিলে এইফালে দাদা কথা ক'বই নালাগে পূৰা কৰি আছে ৰাতিপুৱাৰ পৰা আপোনালোকে ব্লগত দেখিয়ে আছে এতিয়া গুচাই আছে হাঁ এয়া অকণমান মুখখন উঠাই দে তেনেকৈহে চাইছে এইফালে মাছ বনাই আছে আৰু মোৰ একদম গৰমত থাকিব পৰা নাই এইফালে আলহী আছে অকণমান মই দেখুৱাম বাৰু ভিডিঅ' এটা কৰি পেলাই অ' বাৰু দাদা হাই দি দিয়ক আজি বাৰ্থডে মই কৈছোঁ কাৰিকৰ এইকেইজন কেনি গ'লগৈ বোলো বিচাৰি পোৱা নাই এইফালে পূৰা লাগি আছে আপোনালোকে চিনি পাইছে এইজনক আমাৰ মেইন কাৰিকৰ কণ্টেক্ট কৰিব পাৰে ধুনীয়া ধুনীয়া খানা বনায় একদম চ' আপোনালোকে খানা দেখুৱাম বাৰু অকণমান মই এনেই বনোৱাহে দেখুৱাইছোঁ বাকী একো ৰেডি হোৱাই নাই হাঁহ গুচাই আছে দেখিছোঁ অকল মাছটো ফ্ৰাই কৰি আছে চাই থাকক মই ভিতৰত অকণমান আলহীক দেখুৱামগৈ ব'লক এইফালে আমাৰ আলহীয়ে খাই আছিলে ভিতৰত মই ভিডিঅ' অলপ কৰি থ'লোঁ আৰু আপোনালোককো দেখুৱালোঁ যিহেতু কৈছিলোঁ যে আলহী আছে বুলি অকণমান দেখুৱাই দিলোঁ আপোনালোককো এইবোৰ কি কৰি আছা তোমালোকে মই গমেই নাপাওঁ সিহঁতি খুলি মেলি আজৰি তাৰপিছতহে গম পাইছোঁ আমাৰ এয়া ৰাতি খানাৰ দুজন ব্যক্তি আহিলে আৰু নতুনকৈ নে কি কয় খুব ফটো মাৰিছে খানাৰ লিজা কেনেকুৱা হৈছে মজা এইফালে যাম না কেনেকুৱা হৈছে গুডু লাজ কৰিছে এইফালে আইতা বাবা দুদা জলকীয়া খুব খাইছে এইফালে চবেই একদম মানে আইটেম লৈ আছে কেনেকুৱা হৈছে হাঁহৰ মাংস চবেই প্ৰিয় কিন্তু এইগৰাকীয়ে মাংস নাখায় সেইটোৱে মেইন কাৰণ একো মাংসই নাখায় এয়া হাঁহ মাংস বাকী আমি খাওঁতে দেখুৱাম আৰু ৰাইজক এইটো স্মৃতি হিচাপে যাতে থাকি যায় মোৰ ব্লগত পাছত আমি চাব পাৰোঁ যাতে সেইটো কাৰণে অ' আমাৰ ততয়ে কি কৰিছা ভাত খাই মুখেই ধোৱা নাই অ' মোবাইল মাৰি দিছে গাইজ বাকী সেয়াই আৰু বাৰ্থডে প্ৰায় হৈছে আৰু এতিয়া 9:30 হ'ল মাহীহঁতে খাই আছে আমি খোৱা নাই ঘৰখিনিয়ে খাম আৰু দেখুৱাম আৰু আমি খাওঁতেও বাকী এদায় হৈ গৈ আছে আৰু আৰু আপোনালোকে চাই গৈ থাকক আকৌ লগ পাম আমি খাওঁতে ইমান কিবা মানে ভাগৰ লাগিছে একদম ভৰি চৰিবোৰ একদম ইমান বিষাই আছে আৰু নিজৰ বাৰ্থডেটোৰ কাৰণে আচলতে এই এবছৰৰ পৰা ৰৈ থকা হয় যেতিয়া আজি দিনটো গৈছে নাই আকৌ নেক্সট বাৰলৈ মানে ৰৈ থকা হয় সকলোৰে আচলতে আজি নিজৰ সকলোৰে বাৰ্থডেটো চবৰে কাৰণে স্পেচিয়েল নহয় জানো আৰু আৰু বেছি যদি আপোনালোকে ইমান ধুনীয়া ধুনীয়া উইচ কৰি আৰু স্পেচিয়েল কৰি দিয়ে কিমান ভাল লাগে চাওকচোন বাৰু আৰু আজি যদি ব্লগটো শেষলৈকে চাইছে আপোনালোকে প্লিজ কমেণ্ট এটা কৰি থৈ যাব আৰু বাকী বেছি কথা কৰি থাকোঁ আকৌ আমি ভাত খাওঁতে লগ পাম দেখুৱাম বাৰু কি কি হয় আইডিয়ে চাই থাকক আমাৰ ইয়াৰ ঘৰৰ মানুহখিনিয়ে খাইছে আৰু বৰ্তা দাদা দুইজনে খাইছে এইফালে দেউতা মহা
তাৰ পিছত খুড়া অকণমান মই ভিডিঅ' কৰি থৈ দিলোঁ আমিও খাওঁগে আৰু বলকেনতে ভাত পানী খাই লওঁ আৰু বহুত ভাল লাগিছে ফাইনালি আমাৰ মানে খানা আহিলে আৰু ৰাতি ভাজি চাটনি সেইবোৰ একদম একো নাই লোৱা এফালে কণী আছে আৰু মই নেমু লৈছোঁ ভাত তাৰপিছত এফালে মাছ আৰু এফালে মাংস বাকী সবৰে চাগে প্ৰিয় এইফালে হাঁহৰ মাংস মোৰো বাৰু প্ৰিয়ই এইফালে মাছ এফালে দাইল আছে মই দাইলো নলওঁ এফালে মায়ে দাইল লৈছে মা দিনটো কষ্ট দিনটো বুলি নহয় আৰু অঁ দিনটো বুলি নহয় এসপ্তাহমানৰ আগৰ পৰাই বহুত কৰি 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 এফালে মাহী ভিটা মাহী কৈছে মোক নেদেখুৱাবা কিন্তু ইমান দিনটো কষ্ট কৰি কৰি যদি ৰাত একেবাৰে শেষৰ সময়টো নেদেখুৱাওঁ মই কেনেকুৱাকৈ হ'ব বাৰু এফালে হ'লে মুনু মাহী মামাহী গ'লগৈ এফালে বোৱাৰী কেনেকুৱা হৈছে বোৱাৰী ভৰি বিষাই গৈছেগৈ কাম কৰি কৰি ভাগৰি গৈছে পূৰা কৰিছে আজি সেয়া আমি খাই লওঁ তেন্তে বেছি কথা নকওঁ আৰু গম পাইছে আৰু ভাগৰি গৈছোঁ বুলি চ' গাইজ আমাৰ বাৰ্থডে প্ৰায় সমাপ্ত হ'ল আৰু এইফালে চব বেলুন বাৰু এইকেইটাহে আছেগৈ ফুটিলে মেলিলে আৰু বাকী খানা চানা খাই মাহীহঁত গ'ল চাৰিগাঁও মাহীহঁত বাকী বিৰাকটা মাহীহঁত আছে বাৰু বাকী আমাৰ এদায় হ'ল আৰু প্ৰথমে সকলোকে বহুত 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 বেছি ধন্যবাদ মোৰ আজি এই বিশেষ দিনটো আৰু আপোনালোকে বিশেষ কৰি পেলালে আচলতে এতিয়ালৈকে এতিয়া 10টা বাজি গ'ল ইমান বেছি উইছ আহি আছে নহয় কি ক'ম আৰু আৰু আপোনালোকে এতিয়া যেতিয়া চাই আছে আচলতে ভিডিঅ'টো সোমবাৰ মানেহে চাই আছে চাগৈ আৰু একো নহয় আপোনালোকে মৰম দিব মই জানো নহয় জানো আৰু এইটো কি এডিট চেডিট কৰোঁতেতো টাইম লাগিবই কাৰণ আজি গোটেই দিনটো বহুত বেছি কষ্ট হৈছে আৰু কাইলৈ গোটেই দিনটো বহুত কাম কাইলৈ এক্সামো আছে এডিট চেডিট কৰোঁতে কাইলৈ ৰাতি পাৰিলে মই কৰিম গোটেই ৰাতি হ'লেও মই মানে চেষ্টা কৰি বাৰু সোমবাৰ দিনা আপোনালোকক দিবলৈ ব্লগটো আৰু মই ভাবোঁ আপোনালোকে বহুত বেছি মৰম দিব ইয়াৰ জৰিয়তে মই সকলো মোৰ বন্ধু বান্ধৱী দাদা ভাইটি ভণ্টি সকলোকে বহুত বহুত অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমান বেছি মৰম দিয়াৰ বাবে হয়তো মই ক'ৰবাত কেতিয়াবা মানে মেছেজৰ ৰিপ্লাই এটা দিবলৈ থাকিও যাব পাৰে পৰাপক্ষত মই চেষ্টা কৰিছোঁ চবকে ৰিপ্লাই কৰিবলৈ আৰু ক্ষমা কৰিব যদিহে থাকি গৈছে আৰু বহুত বহুত মৰম দিব অনাগত দিনটো আৰু সকলোৱে আশীৰ্বাদ কৰিব যাতে আৰু ভাল ভাল আপোনালোকৰ মাজত ভিডিঅ' দিব পাৰোঁ আৰু ভৱিষ্যতে এগৰাকী ভাল মানুহ হ'ব পাৰোঁ আপোনালোকে আশীৰ্বাদ কৰিব আপোনালোকৰ আশীৰ্বাদৰ অবিহনে আচলতে মই একেবাৰে আধৰুৱা আগতেও কৈছোঁ এতিয়াও কৈছোঁ আৰু বেছি কথা কৈ নাথাকোঁ একদম কিবা গৰম উঠিছে আৰু খুব ভাগৰ লাগিছে ভৰি চৰি বিষাই গৈছেগৈ মোৰ মুখখন দেখিছেগৈ ধৰিব পাৰিছে মই এতিয়া শুমগৈ আৰু ডাইৰেক্ট 11টা বাজিব হৈ গ'ল আৰু বাকী আপোনালোকে বহুত বহুত ধন্যবাদ আকৌ এবাৰ বাকী ভিডিঅ'টো যদি চাই ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু আপুনি যদি মোৰ চেনেলত নতুন চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আজিলৈ বাই বাই আকৌ এটা নতুন ভিডিঅ' উঠি সোনকালে আহি আছোঁ লাভ ইউ গাইজ